হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই ঘৰতে বনাব লৈছোঁ কণী এটি ভাত লগা ৰেচিপি বলকচোন ঠিক আছে আপোনালোকক মই কেনেদৰে বনাইছোঁ এয়া কণী 4টা বইল কৰি লৈছিলোঁ এইকেইটা এতিয়া মই মাজে মাজে কাটি লৈছোঁ কটাৰীখন দি কণীকেইটা কাটি মেলি হৈ গ'ল মই তেল ঢালি পিনি তেলখিনি গৰম হোৱাৰ পাছতে কণীকেইটা ফ্ৰাই কৰি লৈছোঁ এয়া কণীখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই কাঁহী এখনতে লৈছোঁ পিঁয়াজ নহৰু কাজু বাদাম আৰু খিচমিচ এই গোটেইখিনি এতিয়া মই ফ্ৰাই কৰি লওঁ এতিয়া মই কেৰাহীখনত আকৌ তেল ঢালি লৈছোঁ তেলখিনি ঢালাৰ পাছতে মই গৰম হোৱাৰ পাছতে এইখিনি ঢালি লৈছোঁ এইখিনি হৈ গ'ল মই মিক্সিত পিচি আনোগৈ বেছি মিহিকৈ পিছা নাই মই সেই একেখিনি তেলতে মই তেজপাত দি লৈছোঁ লগতে লং ইলাচি দালচিনিও দি লৈছোঁ লগতে চেনি এচামুচো দি লৈছোঁ মই এইখিনি অকণমান দেৰি ভজাৰ পাছতে পিচি থোৱা নহৰু পিঁয়াজ কাজু বাদাম সেইবিলাক দি লৈছোঁ লগতে দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ হালধি এচামুচ আৰু নিমখ দি লৈছোঁ এতিয়া মই ধনিয়া পাউডাৰ এচামুচ দি লৈছোঁ এতিয়া এইখিনি অকণমান দি ভাজি ল'ম এতিয়া পানী দি লৈছোঁ মই অলপ দেৰি এইখিনি উতলাৰ পাছতে ফ্ৰাই কৰি থৈ দিয়া কণীখিনি দি লৈছোঁ অলপ দেৰি এইখিনি উতলাৰ পাছতে মই গৰম মছলা আধা চামুচ দি লৈছোঁ এইখিনি এতিয়া ঢাকনখন লগাই অলপ দেৰি সিজিবলৈ দিম অলপ দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এইখিনি সিজি গ'ল এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই